এতিয়া WhatsAppৰ জৰিয়তেও টকা পঠিয়াব পাৰিব নেশ্যনেল পেমেন্ট কৰ্পোৰেচন অফ ইণ্ডিয়াই WhatsAppক ইয়াৰ বাবে অনুমতি দি দিলে কিন্তু এটা শৰ্ত দিছে যে কেৱল 2 কোটি মানুহেহে ব্যৱহাৰ কৰিব পাৰিব এই ফিচাৰ্স কেনেকৈ আপুনিও ব্যৱহাৰ কৰিব পাৰিব WhatsApp পেমেন্ট কেনেকৈ সেটআপ কৰিব কেনেকৈ পঠাব পাৰিব টকা লগতে WhatsApp পেৰ লগত জড়িত সকলোখিনি কথা আপুনি এই সমূহ ভিডিঅৰ জৰিয়তে গম পাব গতিকে ভিডিঅটো সম্পূৰ্ণকৈ চাই থাকিব মই চিত্ৰঞ্জনে আপোনাক সকলোকে পুনৰবাৰ স্বাগতম জনাইছো আমাৰ এই ডিজিটেল সহায় ইউটিউব চেনেল লৈকে যদি আপোনাৰ ভিডিঅটো ভাল লাগে এটা লাইক কৰিব আৰু এনে ধৰণৰ প্ৰতিটো টেকনলজিৰ লগত জড়িত খবৰ বা ভিডিঅ আপুনি পাই থাকিবলৈ হলে বা জানি থাকিবলৈ হলে টেকনলজিৰ সৈতে যদি আপুনি নিজকে জড়িত কৰি ৰাখিব বিচাৰে তেনেহলে চেনেলটো সাবস্ক্ৰাইব কৰি লগতে যদি বেল আছে বেলটো দবাই অল কৰিবলৈ নাপাহৰিব তেতিয়া মই দিয়া প্ৰতিটো ভিডিঅ আপুনি সকলোতকৈ আগত পাই থাকিব WhatsApp Pay যোৱা 2 বছৰৰ প্ৰায় 10 লাখ লোকে বিটা টেষ্টিংৰ যোগেদি ব্যৱহাৰ কৰি আছিল ভাৰতত এতিয়া প্ৰায় 40 কোটি লোকে WhatsApp ব্যৱহাৰ কৰে তাৰে ভিতৰত সকলোৱে এই যেটো WhatsApp Pay সুবিধা নাপাব যদিও প্ৰায় 2 কোটি লোকে অফিচিয়ালি ব্যৱহাৰ কৰিব পাৰিব WhatsApp Pay নো কি সেই বিষয়ে যদি সমুকৈ কওঁ তেনেহলে WhatsApp Pay সেৱা যেটো হয় সেই সেৱাটো ইউনিফাইড পেমেন্ট ইন্টাৰফেস মানে UPI ওপৰতে কাম কৰে যিদৰে Google Pay Phone Pay বা ভীম আৰু এনা ধৰণৰ যিবোৰ বেংকৰ যিবোৰ এপ্লিকেশন আছে এই এপবোৰ যেনেকৈ কাম কৰে গতিকে আপুনি WhatsApp ওয়ালেটত কোনো টকা জমা ৰখাৰ প্ৰয়োজন নাথাকে যাৰ বাবে UPI পেমেন্ট সদায় সুৰক্ষিত হয় আপোনাৰ বেংক একাউণ্টত টকা থাকিলে এপ্লিকেশনৰ জৰিয়তে অন্য যিকোনো ব্যক্তিলৈ টকা পঠাব পাৰিব তাৰ বাবে প্ৰথমতে আপুনি WhatsApp পেমেন্টৰ ৰেজিষ্ট্ৰেচন কৰিব লাগিব কেনেকৈ কৰিব পাৰিব ৰেজিষ্ট্ৰেচন যিটো নম্বৰত WhatsApp আছে সেই নম্বৰে বেংক একাউণ্টত ৰেজিষ্টাৰ হৈ থাকিব লাগিব তাৰ পিছত ইয়াত আপোনালোকক মই দেখাই আছো ইয়াতে যিটো তিনটা ডট আছে তিনটা ডটত ক্লিক কৰিব ক্লিক কৰাৰ পাছত নিউ গ্ৰুপ নিউ ব্ৰডকাষ্ট এনে ধৰণে দেখিব আৰু পেমেন্ট বুলি এটা অপচন পাব পেমেন্টত ক্লিক কৰিব তাৰ পাছত এড পেমেন্ট মেথড বুলি পাব তাত ক্লিক কৰি একচেপ্ট এণ্ড কন্টিনিউ কৰিলে বেংকৰ এখন লিষ্ট আহি যাব তাৰে ভিতৰত আপোনাৰ বেংক একাউণ্টটো সিলেক্ট কৰি WhatsApp Pay সহজতে সেটআপ কৰি লব পাৰিব মনত ৰাখিব তাৰ বাবে আপোনাৰ যিটো বেংকত একাউণ্ট আছে সেই বেংকৰ ATM কাৰ্ডখনো প্ৰয়োজন হ'ব কেনেদৰে টকা পঠাব পাৰিব টকা পঠাবলৈ হলে যালৈকে টকা পঠাব বিচাৰিছে তেওঁলোকে যিদৰে আপুনি মেছেজ কৰে তেনেদৰে অ্যাটাচমেন্ট অপচনত ক্লিক কৰিলে পেমেন্ট বুলি পাব আৰু তাতে ক্লিক কৰিলে সেই ব্যক্তিজনলৈ আপুনি যিমান টকা পঠাব বিচাৰে অন্য যিবোৰ UPI যিবোৰ এপ্লিকেশন আছে তেনেদৰে ইয়াতো WhatsApp Pay জৰিয়তে টকা পঠাব পাৰিব যেহেতু WhatsApp Pay UPI ৰ ভিত্তিতে চলে সেইভাবে অন্য UPI এপ্লিকেশনৰ লগতে সুবিধা অনুযায়ী WhatsApp Pay ব্যৱহাৰ কৰিব পাৰিব এতিয়া হয়তো বহুতৰে মনত প্ৰশ্ন আহিছে যে WhatsApp Pay ব্যৱহাৰ কৰিলে ইয়াৰ বাবে কিবা চাৰ্জ দিব লাগিব নেকি UPI ৰ বাবে 1 লাখ টকাৰ লেনদেনৰ সীমা ধৰা আছে WhatsApp ৰ বাবে প্ৰযোজ্য হ'ব এই একেই সীমা মানে 1 লাখ টকা লৈকে ট্ৰানজাকচন কৰিব পাৰিব UPI হৈছে এটা বিনামূলীয়া সেৱা আৰু আপোনাক লেনদেনৰ বাবে কোনো ধৰণৰ চাৰ্জ কৰা নহয় WhatsApp Pay বিষয়ে হয়তো আপোনাক জানিবলগীয়া আটাইখিনি কথা এই ভিডিঅৰ জৰিয়তে গম পালে যদি আপোনাৰ ভিডিঅটো ভাল লাগিল Facebook WhatsAppত শেয়াৰ কৰিবলৈ নাপাহৰিব আৰু নিজকে যদি টেকনলজিৰ সৈতে যদি সদায় জড়িত কৰি ৰাখিব বিচাৰে বা টেকনলজিৰ বিষয়ে যদি আপুনি নতুন কথা জানি থাকিব বিচাৰে তেনেহলে চেনেলটো সাবস্ক্ৰাইব কৰি লগতে যদি বেল আছে বেলটো দবাই অল কৰিবলৈ নাপাহৰিব অন্য এটা বেলেগ ভিডিঅত আমি আকৌ লগ পাম ধন্যবাদ জয় অসম